জাতির পিতৃপুরুষ চাউলুং চুকাফাৰ সোণ কাইলৈ অসম দিবস তথা চুকাফা দিবস আৰু চুকাফা দিবসটো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কেন্দ্ৰীয়ভাৱে সোণাৰীত অনুষ্ঠিত কৰিবলৈ লৈছে। পূৰ্বৰে তেওঁলোকে এই বছৰো কাইলৈ দিনটোত তেওঁলোকে উলহ মালহেৰে চাউলুং চুকাফাক সোঁৱৰি পিতৃপুৰুষক সোঁৱৰি তেওঁলোকে অসম দিৱস তথা চুকাফা দিৱস অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে। মই সমগ্ৰ পৰিৱেশটো ভিডিঅ' জাৰ্নেলিষ্টক দেখাবলৈ বিচাৰে অনুৰোধ জনাইছোঁ। এয়া হৈছে সোণাৰী ৰাজ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ আৰু খেলপথাৰত ইতিমধ্যে ক্ষিপ্ৰগতিত জোৰদাগুৰিত তেওঁলোকে যি অস্থায়ী ৰংগমঞ্চ সভা তেওঁলোকে অনুষ্ঠিত কৰিব ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। মই সমগ্ৰ পৰিৱেশটো পুনৰবাৰ ND24ৰ জৰিয়তে অসমৰ দৰ্শকক দেখুৱাব বিচাৰিছোঁ। এয়া হৈছে ভগৱতী প্ৰসাদ সোঁৱৰণি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ আৰু খেলপথাৰত ইতিমধ্যে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কেন্দ্ৰীয়ভাৱে তেওঁলোকৰ যি অসম দিৱস তথা চুকাফা দিৱস তেওঁলোকে অনুষ্ঠিত কৰিব লৈছে। আৰু পূৰ্ব বছৰৰে এই বছৰো তেওঁলোকে জাক জমকতা যিহেতু নেকি ক'ভিড প্ৰট'কল আছিল, ক'ভিডৰ লকডাউন আছিল, লকডাউন ক্ষেত্ৰত বিগত সময়ত তেওঁলোকে অনুষ্ঠিতীয়াকৈ তেওঁলোকে অনুষ্ঠিত কৰিবলগীয়া হৈছিল। এইবাৰ কিন্তু যিহেতু নেকি ক'ভিডৰ প্ৰকোপ সামান্য কমিছে সেই হেতুকে তেওঁলোকে আড়ম্বৰপূৰ্ণভাৱে তেওঁলোকে এই অনুষ্ঠান ভাগি কৰিবলৈ লৈছে। মোৰ লগত যুৱ ছাত্ৰ পৰিষদৰ সাধাৰণ সম্পাদক পলাশ চাংমাই ডাঙৰীয়া উপস্থিত আছে। আমি তেখেতক পোনে পোনে কিছুমান কথা জানিবলৈ চেষ্টা কৰিম। পলাশ চাংমাই ডাঙৰীয়া, সৰ্বপ্ৰথমে আপোনাৰ ND24লৈ স্বাগতম জনাইছোঁ। কি ক'ব, কেনেদৰে অনুষ্ঠিত কৰিব অনুষ্ঠানটো? অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ চৰাইদেউ জিলা সমিতিৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে চাউলুং চুকাফা দিৱস তথা অসম দিৱস অহা কাইলৈ দিনজোৰা কাৰ্যসূচীৰে আয়োজন কৰা হৈছে। এই কাৰ্যসূচীত আমি সমূহ চৰাইদেউবাসী ৰাইজৰ সহায় সহযোগিতা আৰু উপস্থিতি একান্তই কামনা কৰিছোঁ। পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি ৰাণা প্ৰতাপ বৰুৱা ডাঙৰীয়াই উত্তোলন কৰিবলগীয়া পতাকা উত্তোলনৰ পৰা শুভ আৰম্ভ হ'ব অহা কাইলৈ কাৰ্যসূচী। 11 বজাত বাৰে ৰহণীয়া সাংস্কৃতিক সমাৰোহ, যিখন সাংস্কৃতিক সমাৰোহত সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যী, লগতে অসমৰ আটাইবিলাক জাতীয় জনগোষ্ঠীয় সংগঠনৰ নেতৃবৃন্দৰ উপস্থিত থাকিব। আৰু সন্ধ্যাবেলালৈ অসমৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গ আৰু তেওঁৰ লগতে মানস ৰবীন, কুসুম কৈলাশ, নীলাক্ষী নেওগ, মাধৱ ৰঞ্জন এখেতসকলে গীত পৰিৱেশন কৰিব। আমি আশা ৰাখিছোঁ অহা কাইলৈ চৰাইদেউবাসী সোণাৰীবাসী ৰাইজৰ সহায় সহযোগিতাই আমাৰ পিতৃপুৰুষগৰাকীক শ্ৰদ্ধাৰে সোঁৱৰাৰ লগে লগে অনুষ্ঠানটিও সাফল্যবন্দী কৰি তুলিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। হয়, আছিল, এয়া আছিল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পলাশ চাংমাই ডাঙৰীয়া। আৰু আচলতে ক'ব লাগিব যিহেতু নেকি এটা জাতিৰ পিতৃপুৰুষ আৰু পিতৃপুৰুষৰ যি 600 বছৰীয়া আহোম ৰাজত্বৰ প্ৰথমটো স্থায়ী ৰাজধানী চৰাইদেউ, আৰু চৰাইদেউৰ যি কাষৰীয়া সোণাৰীত, চৰাইদেউ জিলাৰ সদৰ সোণাৰীত তেওঁলোকে অসম দিৱসটি উদযাপন কৰিব লৈছে। আৰু ইতিমধ্যে তেওঁ ইতিমধ্যে সম্পাদকগৰাকীয়ে ইতিমধ্যে কাৰ্যসূচী কি কি আছিল সমগ্ৰ বিষয়টো সন্দৰ্ভত আমাক অৱগত কৰিছে। আমিও আশা কৰিম যাতে ৰাইজে এটা জাতিৰ জনক, এটা জাতিৰ পিতৃপুৰুষ যাতে সশ্ৰদ্ধভাৱে তেওঁলোকে প্ৰণিপাত জনায়, ৰাইজ ওলাই আহে, ৰাইজে সহযোগিতা আগবঢ়ায়, আমিও ND24ৰ তৰফৰ পৰা তাকেই কামনা কৰিলোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।